এটা কথা দুটা বিষয় ইয়াত দিয়া হৈছে মাধ্যম আচলতে দুটাই মাধ্যমে হয় কবিতাও এটা শিক্ষাৰ কথা কোৱাৰ মাধ্যম আৰু চিত্ৰকলাও এক ধৰণৰ মাধ্যমেই হয় মিডিয়াম আৰু দুইটাৰ মাজেদিয়ে কথাই কয় মানুহে কবিয়েও কথাই ক'ব খোজে শিল্পীয়েও কথাই ক'ব খোজে আৰু বাছি লয় কেনেকৈ কথা কয় কোনোবাই গানেৰে কৈ ভাল পায় কোনোবাই ছবিৰে কৈ ভাল পায় কোনোবাই কবিতাৰে কৈ ভাল পায় কিন্তু কিয়নো এনেকুৱা এটা মাধ্যম ল'ব লগা হয় আমি দেখোন কথা পাতিয়ে থাকোঁ নাপাতোনে নাপাতো তো সেইটোত আমি সন্তুষ্ট নহয় চাগে ন সন্তুষ্ট নহয় দৈনন্দিন কথা পাতোঁ বন্ধুৰ লগত পাতোঁ চিনাকিজনৰ লগত পাতোঁ নহয় নে বিভিন্ন ধৰণে আমি ভাৱ আদান প্ৰদান কৰোঁ কিন্তু এই পাঠ্যপুথিৰ যিবিলাক কথা বতৰা পাতোঁ তাত আমি সন্তুষ্ট নহয় কাৰণ তাত ভিতৰৰ মানুহজনে সকলো কথা ক'ব নোৱাৰে অসুবিধা আছে গতিকে সেই ভিতৰৰ মানুহজন ভিতৰৰ কথাটোৱে কথা পাতিবৰ কাৰণে কেতিয়াবা মাধ্যম বিচাৰি ফুৰে চিনেমাৰ কথা কয় বা ভিজুৱেল মাধ্যম গতিকে বেলেগ বেলেগ ধৰণৰ মাধ্যমৰ দ্বাৰা মানুহে কথা পাতে তো আমি দেখিছোঁ যে এই দুইটা মাধ্যমৰ বিষয়ে আমাৰ যিটো ইতিহাস দেখিছোঁ বিভিন্ন ধৰণেৰে চৰ্চা কৰিছে ফৰেষ্টৰ দিনৰ পৰাই এই দুইজন মানুহে দুখন ডাঙৰ কিতাপ লিখিছিল প্ৰত্যেকে নাম শুনিছে এৰিষ্টটলৰ পয়েটিক্স আৰু ফৰেষ্টৰ আৰ্ট ডিস্ক'ৰ্ছ এই দুখন তাততো মানে সেই কবিতাৰ বা সৃষ্টিশীল কৰ্মৰ বিষয়ে পাতিছিল কৈছিল তো সেইবিলাক কথা আজিৰ দিনত কিছু কথা আমি আলোচনা নকৰিলেও চলে কাৰণ পৰিৱৰ্তন বহুত হৈছে আৰু গতিকে আমি এৰিষ্টটল আৰু হৰেছক আমি আঁতৰাই থৈ বা এৰি থৈ অতীতত এৰি থৈ আহি আমি আন কেইজনমান মানুহৰ ওচৰলৈ যাম দেই এতিয়া আমি দেখিছোঁ যে এই কথাখিনিৰ বা দাৰ্শনিক আনকি কবি নিজেও বা শিল্পী তেওঁলোকেও বহুত কথা কৈছে তেওঁলোকে নিজে শিল্পী আছে শিল্পী হৈছে শিল্পৰ চৰ্চা কৰিছে অথচ এইখনৰ কথা কৈছে গতিকে কিয় ক'ব লগা হৈছে যে দুটা শিল্পকলাৰ মাজত কিবা এটা অদৃশ্য সংযোগ আছে নেকি এনেকুৱা প্ৰশ্ন আজি নহয় তো বহু দিনৰ পৰাই প্ৰশ্ন উদয় হৈছে আৰু এওঁলোকৰ মানে তেওঁলোকে মাজে মাজে বেলেগ বেলেগ ধৰণৰ কথা কৈছে এইসকলৰ ভিতৰত এজন আছে প্লুটাৰ্ক আৰু এজন হৈছে চিমনিডেছ এই দুইজন ব্যক্তিয়ে দুটা কথা কৈছে পেইণ্টিং ইজ সাইলেণ্ট পয়েট্ৰি এণ্ড পয়েট্ৰি ইজ পেইণ্টিং দ্যাট স্পীক্স আমি এই কথাটো সমৰ্থন কৰোঁ নে নকৰোঁ সেইটো ডাঙৰ কথা নহয় সমৰ্থনৰ কথা নাই আমি আলোচনা কৰিম যে এওঁলোকে এইবিলাক কথা কিয় ক'ব লগা হ'ল এই লুটাৰ্কে গ্ৰীক দাৰ্শনিক লুটাৰ্কে তেওঁ বহুত গ্ৰন্থ ৰচনা কৰিছে বহুতে জানে হয়তো আৰু চিন্তাশীল গ্ৰন্থ ৰচনা কৰিছে আৰু তাত তেওঁ সাহিত্যৰ বিভিন্ন বিষয়ত কিছুমান কথা কৈছে য'ৰ পৰা মই এই কথাষাৰ লৈছোঁ তাত কৈছে যে পেইণ্টিংটো হৈছে নীৰৱ কবিতা আৰু কবিতা এখন পেইণ্টিং যিখনে কথা কয় বুলি গতিকে সেই কথাষাৰ আমি মনত সামৰি আকৌ চিমনিডেছলৈ যদি চাওঁ তেওঁ কিন্তু সেই প্ৰাচীন গ্ৰীচৰ গ্ৰীক সভ্যতাৰ কথা আমি সকলোৱে জানো গ্ৰীক সভ্যতাৰ সংস্কৃতি কিমান চহকী বা প্ৰাচীন বা কিমান মূল দৰ্শনৰ উদ্ভৱ বা তাৰ তত্ত্বৰ আৱিষ্কাৰকসকল গ্ৰীচতে আছিল গতিকে চিমনিডেছ কিন্তু কবি আকৌ নিজেও তেওঁ গ্ৰীচৰ বিখ্যাত লিৰিক পয়েট বুলি কোৱা হয় চেফো বুলি এগৰাকী মহিলা কবিৰ নাম বহুতে শুনিছে আৰু এজন আছে তেওঁৰ নাম পিণ্ডাৰ এই দুজনৰ লগত একেলগে এওঁৰ নাম উচ্চাৰিত হয় মানে তেওঁ এজন ভাল প্ৰতিষ্ঠিত কবি আছিল গ্ৰীচৰ তেওঁ নিজে কবি গতিকে তেওঁ সাইলেণ্ট পয়েট্ৰি এণ্ড পয়েট্ৰি ইজ স্পীকিং পিকচাৰ অলমষ্ট চেম কথা কৈছে একে কথাই দুইজনে কৈছে গতিকে এই কথাষাৰটো হঠাতে একদিনাই কোৱা কথা নহয় তেওঁলোকে নিজে চৰ্চা কৰিছে বা তাৰ ভিতৰলৈ গৈছে বা সেই সাহিত্য ৰূপটো বা সেই শিল্প ৰূপটোৰ লগত তেওঁলোকৰ নিশ্চয় পৰিচয় আছে সেইকাৰণে এনেকুৱা ধৰণৰ কিছুমান মন্তব্য দিব পাৰিছে
তাৰ পিছত আমি দেখিলোঁ আন দুজন ভল্টেয়াৰ আৰু লিঅ'নাৰ্ডো তেওঁ সন্তান তেওঁ দাৰ্শনিক আৰু ভল্টেয়াৰৰ কথা বহুতে জানে তেখেত মানে নাছিল তেওঁ হিষ্টৰিয়ান আছিল তেওঁ দাৰ্শনিক আছিল তেওঁ লেখক আছিল আৰু তেখেতে বহুত গ্ৰন্থ ৰচনা কৰিছিল ভল্টেয়াৰে কৈ দিলে যে পেইণ্টিং ইজ ডাম পয়েট্ৰি স্পিকিং পেইণ্টিং আগৰ লগত কথাষাৰ একে লাইনতে আহি আছে কিন্তু মানে দুইটা মিক্স আপ কৰিবৰ কাৰণে তেওঁলোকে কৈ আছে পেইণ্টিঙৰ মাজত কবিতা দেখা পাইছে কবিতাৰ মাজত পেইণ্টিং দেখা পাইছে লিঅ'নাৰ্ডো ডা ভিঞ্চিৰ চিনাকি কৰি দিবলগীয়া নাই মই নকওঁ তেখেতে কৈছে পেইণ্টিং ইজ পয়েট্ৰি ডেট ইজ চিন ৰাদাৰ দেন ফেল্ট তেখেতে কোৱা কথা আৰু কৈছে যে পয়েট্ৰি ইজ পেইণ্টিং ডেট ইজ ফেল্ট ৰাদাৰ দেন চিন এইটো চাগে লিঅ'নাৰ্ডো ডা ভিঞ্চিৰ কথাটো আমি অনুভৱ কৰোঁ মাজে মাজে সময়ে কবিতাৰ ক্ষেত্ৰত গতিকে এনে ধৰণেৰে কি কৰা হৈছে পেইণ্টিং আৰু পয়েট্ৰিৰ মাজত সম্পৰ্কটো ছয়াময়া ধৰণৰ হয় নে নহয় এইটো নে সেইটো এই ধৰণৰ চৰ্চা এটা যে চলি আছে বহু দিন ধৰি এতিয়া আমিনো কি ক'ম বাৰু কবিতাত ছবি থাকে নাই কবিতাত ছবি থাকে নে আছে থাকে আৰু ছবিত কবিতা থাকে নে নাই মই কেতিয়াবা চিত্ৰ বুলি কৈছোঁ ছবি বুলিও কৈছোঁ বাৰু একে কথাই আৰু থাকে নে নাই থাকে দুইটাই হয় কিন্তু কথাটো দেই খালি তাৰ কাৰবাৰটো বেলেগ মানে মূল হেৰি যিটোৱে ৰঙেৰে আঁকিব ৰঙেৰে হওক অবজেক্ট যি নহওক এইবিলাক কৰিব আৰু সেই ৰঙৰ বিভিন্ন ছেটছ ক্ৰিয়েট কৰিব পেইণ্টাৰজনে নিজৰ মতে গতিকে কবিতাতো ছবি থাকে আৰু কবিয়ে কবিতাত ছবি আঁকে সেই ৰং তুলিকাটো নলয় হাতত যেনিবা কিন্তু এওঁৰ অস্ত্ৰ হ'ল তুলিকা আৰু এওঁৰ হ'ল শব্দৰে আঁকিব ছবি আৰু এনেকুৱাকৈ আঁকে যে সেইখন এখন পেইণ্টিঙৰ পৰ্যায়ৰ মই প্ৰত্যেকটো কবিতাৰ কথা কোৱা নাই মই বস্তুটো সাধাৰণভাৱে কৈছোঁ কোনো কবিতাত এনেকুৱা যে সেই কবিতাটো পঢ়াৰ পিছত মন্ত্ৰমুগ্ধ হৈ ৰৈ থাকিব লাগে বহুত দিন বহু দেৰি কাৰণ এখন ছবি চোৱাৰ নিচিনা লাগে আৰু পেইণ্টিং এখন তেনেকুৱা হয় কবিতাৰ বীজ বিচাৰি পোৱা যায় কবিতাৰ সন্ধান পোৱা যায় কবিতাৰ নিচিনা উপলব্ধি হয় কবিতা এটা পঢ়োঁতে যেনেকুৱা উপলব্ধি হয় যেনেকুৱা আৱেগ হয় ঠিক তেনেকুৱাই হয় এইজন চুচি চীন দেশৰ এজন বিখ্যাত তেওঁ নিজে কবি আছিল লেখক আছিল এই ব্যক্তিজনে কৈছে দেয়াৰ ইজ পেইণ্টিং ইন পয়েমছ এণ্ড পয়েমছ ইন পেইণ্টিং সেই আগৰ কথাখিনিকে আহি যেনিবা তেওঁ কিবা এটা সিদ্ধান্ত দিয়াৰ নিচিনাকৈ কৈছে কথাটো তেওঁ কৈছে গতিকে চুচি নিজে শিল্পী আছিল আৰু কবি আছিল গতিকে তেওঁৰ উপলব্ধিটো বৰ এৰাই পেলাব নোৱাৰি এজনে অৱশ্যে এই কবিতা আৰু চিত্ৰকলাৰ ওপৰত আৰু বহুত কথা কৈছে এতিয়া আমি আহিলোঁ আন এজন নেতা তেওঁ নিজে কৈছে যে তেওঁ স্পেনিছ কবি আৰু তেখেত ঔপন্যাসিক নাট্যকাৰো এইজন লোপে দা ভেগা তেওঁ কবিতা আৰু চিত্ৰকলাৰ মাজৰ সম্পৰ্কটো বিশ্লেষণ কৰিবলৈ বহুত ধৰণে চেষ্টা কৰিছে মানে বহুত সময় তেওঁ তাক দিছে এই ক্ষেত্ৰত আৰু তেওঁ নিজে কবি যিহেতু তেওঁ এটা চনেট লিখিছে আৰু সেই চনেটত এই সম্পৰ্কটো বিৱৰণ দিছে আচৰিত কথা নিজে লিখা চনেটত চিত্ৰকলা আৰু কবিতাৰ সম্পৰ্কটো বিৱৰণ দিছে আৰু তাতেই নিজৰ চনেটটোতেই তেওঁ এগৰাকী কবি আৰু এগৰাকী শিল্পীক তেওঁ সকলোতকৈ ডাঙৰ বুলি কৈছে শ্ৰেষ্ঠ বা মহত্বৰ এটা মৰ্যাদা দিছে কৈছে সেই কথাকেইটা কৈছে কাৰ কথা কৈছে মই কৈছোঁ প্ৰথমগৰাকীৰ কথা ক'লে যে এ গ্ৰেট পেইণ্টাৰ ফৰ ইয়াৰ্ছ সেইজন হৈছে এজন ডাঙৰ কবি সৰ্বকালৰ এজন শ্ৰেষ্ঠ কবি তেওঁ চমুকে মেৰিনো বুলি কোৱা হয় দীঘল নাম তেওঁ গিমা বাটিছা মেৰিনো এওঁ সেই চনেট লিখোঁতাগৰাকীয়ে কৈছে যে এ গ্ৰেট পেইণ্টাৰ ফৰ দ্য ইয়াৰ্ছ এজন ভাল চিত্ৰকৰ কিন্তু কিহৰ কাৰণে কাণৰ কাৰণে কাণেৰে আমি ছবি দেখোনে কাণেৰে দেখিব পাৰে নে নোৱাৰে বাৰু চকুৰে শুনিব পাৰি নে নোৱাৰি
হা পাৰি নোৱাৰি এইটোৱেতো কথাটো হ'ল এতিয়া আমি এই আলোচনাটোত আমি সব বস্তুৰ যিটো বাহ্য ৰূপ সেইটো আমি আঁতৰাই থ'ব লাগিব দেই আমি এখন বেলেগ জগতলৈ গৈ আছোঁ কবিতা আমি চকুৰে চাবলৈ গৈ আছোঁ পেইণ্টিং আমি কাণেৰে শুনিবলৈ গৈ আছোঁ এখন জগত নিশ্চয় বেলেগ হ'ব হয়নে নহয় আমি কথা ভবা আমি থকা এই বাস্তৱ স্থিতি এইবিলাক অকণমান লাহে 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 পাহৰি গ'লে আমি গম পাম যে হয় কবিতা কাণেৰে শুনিব পাৰি মই কিছুমান ছাত্ৰ ছাত্ৰী অকণমান লঘু উদাহৰণ দিম দেই এইটো হ'ব নালাগে আৰু নিজৰাৰ পানী যেতিয়া কুলু কুলুকৈ বৈ থাকে তুমি যদি চকু মুদি থাকা তোমাৰ কেনেকুৱা অনুভৱ হ'ব নিজৰাৰ বহুত উৎসৰ পৰা নদী নিজৰাৰ পানী বৈ বাঢ়িছে আৰু তুমি কাষত চকু মুদি ৰৈ আছা কবিতা কবিতা লগা সেইটো তুমি কাণেৰে শুনিছা কিন্তু উপলব্ধিত শুনিছা হয়নে তেনেকুৱা নহয় গতিকে এই বস্তুবিলাক আচলতে উপলব্ধি আৰু উপলব্ধিৰ জগতখনত আমি ভবা জগতখনতকৈ অকণমান বেলেগ আৰু সেই বেলেগ অৱস্থাটো আমি পাওঁ কিন্তু তোমালোকেও পোৱা মাজে মাজে আজিকালি বেছিভাগে বাৰু চিটি বাছ বা হেৰিত অহা যোৱা নকৰে ব্যৱস্থা হৈছে আমাৰ দিনততো আৰু চিটি বাছে আছিল বাছ আছিল বাছত গ'লে উইণ্ড' ভিউ একদম এইটো কাষৰ চাফে লাগিবই কিয় কাষত বহিলেও গৈ পাবা মাজত বহিলেও গৈ পাবা কেবিনত বহিলেও গৈ পাবা কিন্তু কিয় লাগে একদম সেইটোলৈ হাহাকাৰ চিট সলনি কৰা পৰ্যন্ত হৈ যায় কাৰণ আমি যিটো অৱস্থাত বাছখনত গৈ পেলাই উঠাৰ পিছত কিন্তু আমি এজন বেলেগ মানুহ হৈ যাওঁ আৰু সেই বেলেগ মানুহজনে কাষৰ প্ৰকৃতিক বেলেগ ধৰণেৰে বিচাৰে সদায় দেখি আছো কিন্তু সেয়া প্ৰকৃতি সেই নদী সেই গছ তুমিও দেখি আছা ময়ো দেখি আছো চোৱা ব্ৰহ্মপুত্ৰ নদীখন এনেই চোৱা আৰু গাড়ী অকণমান ব্ৰহ্মপুত্ৰখন চোৱাটো এটুকুৰা চোৱাটো বেলেগ এই কংক্ৰিটৰ মাজত অকণমান আকাশ দেখিবা সেই আকাশখনৰ কোনো চেপে নাই বিভিন্ন ধৰণৰ কিন্তু নদীৰ পাৰত গৈ যিখন আকাশ দেখিবা আদি দিগন্ত ব্যাপা যিখন আকাশ নিশ্চয় বেলেগ সেই প্ৰত্যেকটো বস্তুৰ আবেদনটো সুকীয়া আচলতে আৰু সেইকাৰণে আমি সেই তেনেকৈ খিৰিকীৰ কাষত বিচাৰোঁ চিটটো বিচাৰোঁ যাতে আমি বাহিৰৰ সৌন্দৰ্যটো উপভোগ কৰিব পাৰোঁ আচলতে প্ৰতিজন মানুহৰ মাজতে এটা শিল্পীসত্তা থাকেই শিল্পী মানে আৰু ৰং তুলিকালৈ বহিব লাগিব কবি মানে লিখিব লাগিব এনেকুৱা কথা নহয় সেই জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছে আমাৰ সেইটো কথা খুব সুন্দৰকৈ তেখেতে কৈ গৈছে শিল্পী সত্তাটো প্ৰতিজন মানুহৰ মাজতে আছেই আচলতে গতিকে এতিয়া কথা হ'ল যে এই কথাবিলাক যে কোৱা হৈছে লোপে ভেগাই যে ক'লে গ্ৰেট পইণ্ট ফৰ আইজ আৰু গ্ৰেট পেইণ্টিং ফৰ ইয়েৰ্ছ তেখেতে নিজে লিখা চনেটত সেই কথা ক'লে তাৰপিছত সেই অকণমান আগতে চুচিৰ কথা ক'লোঁ সেই চাইনিজ সেইজন লেখকজন তেওঁ আকৌ দুজন চীনা কবি আৰু পেইণ্টাৰ এজন হৈছে টুফু নাম বহুতে শুনিছে চীনা কবি আৰু এজন হ'ল হেনকেন তেওঁ পেইণ্টাৰ টুফুজ পয়েমছ আৰ ফিগাৰলেছ পেইণ্টিং আৰু হেনকেনছ পেইণ্টিং আৰ ৱৰ্ডলেছ পয়েম শব্দ নোহোৱাকৈ কবিতা হ'ব পাৰিবনে পাৰিবনে নাই অকণমান আগতে আমি ক'লোৱে দেখোন কথাবিলাক শব্দ নহ'লেও হ'ব মাজৰ খালী ঠাইবিলাক কবিতাত মাজত মাজে গেপ থাকেনে নাই কিয় দিয়ে কবিয়ে নে ষ্টাইল কাৰণে দিয়ে জানি বুজি দিয়ে আমাৰ কাৰণে দিয়ে পঢ়ুৱৈসকলৰ কাৰণে এৰি দিয়ে জেগাটো আৰু ফিগাৰলেছ পেইণ্টিঙত একো নাই কোনো অবজেক্ট নাই ফিগাৰ নাই শ্বেপ নাই একো নাই হ'বনে নাই পেইণ্টিং হ'ব আচ্ছা আমি ট্ৰেডিশ্যনেল কবিতা আৰু ট্ৰেডিশ্যনেল পেইণ্টিঙৰ কথা পাহৰি যাব লাগিব দেই কেতিয়া কথাবিলাক ভাল লাগিব আৰু এই ডাঙৰ ভিঞ্চি আকৌ কৈ দিলে ইফ ইউ কল পেইণ্টিং ডাম পয়েট্ৰি দ্য পেইণ্টাৰ মে কল পয়েট্ৰি ব্লাইণ্ড পেইণ্টিং বুলি কৈছে আগতে স্পিকিং পিকচাৰ বুলি কৈ থৈ আহিছে কিন্তু আমাক আগতে কেইজনমানে আকৌ ইয়াতে আহি কৈ দিলে যে ডাম পয়েট্ৰি বুলি কৈছে পেইণ্টিঙত পয়েট্ৰি কিন্তু ডাম
কথা নকয় আৰু পেইণ্টাৰে ক'ব পাৰিব তেতিয়াহ'লে পয়েট্ৰি হৈছে ব্লাইণ্ড পেইণ্টিং। তেওঁলোকে চিন্তা চৰ্চা কৰাৰ কিছুমান তেওঁলোকৰ ভাৱনাৰ পৰা উদ্ৰেক হোৱা কিছুমান হেৰি আমি মাত্ৰ দেখুৱাইছোঁ ইয়াত। এতিয়া মই এটা বেলেগ বস্তুলৈ যাম। এতিয়া কথাটো হ'ল, এতিয়া এওঁলোকে লিঅ'নাৰ্ড দা ভিঞ্চিয়ে ক'লে, চুচিয়ে ক'লে, এওঁলোকে যেতিয়া কথাবিলাক কৈছে, কথাবিলাক আমি পঢ়িলোঁ বা শুনিলোঁ বা দেখিলোঁ আমি, কিন্তু কথাটো হ'ল কোনোবাই চিত্ৰকলাক প্ৰাধান্য দিছে, কোনোবাই কবিতাক দিছে, বা কোনোবাই কবিতাত পেইণ্টিং দেখা পাইছে, কোনোবাই পেইণ্টিঙত কবিতা দেখা পাইছে। মূল কথা এইখিনিয়ে। গতিকে এতিয়া আমি তেওঁলোকৰ বিচাৰ কাৰ্যত বেছিকৈ মন নিদিওঁ বা চেষ্টা কৰাৰ কথালৈ আমাৰ নাহে, আমি সেইটো আমাৰ আলোচ্য বিষয় নহয়। কিন্তু এই ক্ষেত্ৰত মোৰ আন এজন চিন্তাবিদ, তেওঁ ক্ৰিটিক হয়, নভেলিষ্ট জন বাৰ্জাৰ। তেওঁ এটা কথা কৈছে, ছিংগিং কামছ বিফ'ৰ ৱৰ্ডছ। মই ইয়াত থিয় হোৱাৰ লগে লগে মই একো নকওঁতে তোমালোকে মোক দেখিলা ন, সোমাই যাওঁতে দেখিছা ন, দেখাটো প্ৰথম হৈছে, তাৰপিছত শব্দ আহিছে। দ্য চাইল্ড লুকছ এণ্ড ৰিকগনাইজেছ বিফ'ৰ ইট কেন স্পীক। বাচ্ছা এটাই প্ৰথমতে বস্তুটো দেখে, সেইটো বুঢ়া নে হাতী নে ঘোঁৰা নে পিছত জানেহি। গতিকে চোৱাটো প্ৰথম, আৰু সেই দৃষ্টিৰ সেইকাৰণে ভাষাটো বহুত বেলেগ। দৃষ্টিৰ পৰা যিটো আমাৰ ভিজুৱেল এক্সপিৰিয়েঞ্চ হয়, চাই পেলাই যিটো আমি অভিজ্ঞতা লাভ কৰোঁ, গতিকে সেইকাৰণে মানুহে চকুৰে কথা কয় নহয়। চকু খুব ইম্পৰ্টেণ্ট পাৰ্ট বডিৰ মানুহৰ, সকলোতকৈ বাংময়, কিন্তু সক্ৰিয়। চকুৰে নকলেও হ'ব, চকুৰে কৈ দিব পাৰি, অজস্ৰ কথা ক'ব পাৰি। এজন মানুহ দেখাৰ লগে লগে আমি তেওঁ কি পিন্ধিছে, কি কথা চোৱাৰ আগতে কিন্তু মুখখন চাম, মুখৰ আকৌ মেইন পইণ্টটো চকু। চকু থৈছোঁ আমি, কথা পাতিছোঁ, শব্দ নোহোৱাকৈ কেতিয়াবা কথা পাতিছোঁ। বাৰ্জাৰে সেই ধৰণৰ কিছুমান কথা কৈছে এইগৰাকী ব্যক্তিয়ে, এই ক্ৰিটিকজনে। আমি এইটোৰ পৰা এটা কথা গম পালোঁ যে কিবা এটা বস্তু যেতিয়া আমি দেখিম, এটা দৃশ্য দেখিম, সেই দৃশ্যগত যিটো অভিজ্ঞতা, সেই অভিজ্ঞতাটো আমাৰ মাজত থাকিব, আৰু সেই অভিজ্ঞতাটো কিন্তু আন কোনো অভিজ্ঞতাৰ লগত নিমিলে। তুমি যিটো চাইছা, নেদেখাকৈ কোৱা আৰু দেখি কোৱা, আনৰ পৰা শুনি কোৱাৰ মাজত বহুত পাৰ্থক্য আছে। গতিকে এতিয়া আমি ভিঞ্চি, জন বাৰ্জাৰ, চুচি এইবিলাক চব বাদ দি আমি এতিয়া 18 শতিকালৈ যদি যাওঁ উভতি, তেতিয়া আমি দেখিম এজন ডাঙৰ বিখ্যাত দাৰ্শনিক, লেছিং বুলি কয় সাধাৰণতে, গথেল এব্ৰাহিম লেছিং। তেওঁ জীৱনৰ বহুত সময় এই কবিতা আৰু চিত্ৰকলাৰ মাজত কি ধৰণৰ কথা আছে এইটো লৈ পেলাই তেওঁ নিজৰ দৰ্শন, চিন্তা, ধাৰণা এইবিলাক তেওঁ খৰচ কৰিছে, তাত চাইছে কি হৈ আছে, ইমেজ আৰু ৱৰ্ডৰ মাজত তেওঁ কিনো পাৰ্থক্য আছে সেইটো তেওঁ বৰ্ণনা কৰিছে বহুত সময়ত। আৰু তেওঁ আনকি কিন্তু এই হোৰেছ, ভল্টেয়াৰ, এৰিষ্টটলতে কোৱা বহুত কথা তেওঁ কিন্তু নাকচ কৰিছে। নাকচ কৰি তেওঁ কৈছে যে চিত্ৰকলাৰ মূল কথাটো হ'ল যে এটা তাৰ চিত্ৰকলাৰ যিটো মেইন ডমেইন সেইটো হৈছে স্পেচ, স্থান চিত্ৰকলাৰ কাৰণে, আৰু কবিতাৰ কাৰণে হৈছে মেইন ডমেইনটো হৈছে টাইম। এইবুলি তেওঁ এক ধৰণৰ চিন্তা আৰু সিদ্ধান্ত হিচাপে কিছু কথা কৈছে। আৰু তেওঁ এইটো কৈছে কিন্তু যে এটা কবিতাক ট্ৰেন্সফৰ্ম কৰা হয় ন, ৰূপান্তৰ কৰা হয়, এইটো প্ৰচেছ আছে, মই কমেই এতিয়া দেখুৱাম। সেইটো কিন্তু বহুত সময়ত কৰিব নালাগে বুলি তেওঁ কৈছে, যে অসম্ভৱ এইটো কৰিবলৈ, যে কবিতা এটাক পেইণ্টিং এখনলৈ নিয়া, আকৌ পেইণ্টিঙক এটা কবিতালৈ লৈ আনা, সেইটো তেওঁৰ লেছিঙৰ কথা সেইটো দেই, কিন্তু তেনেকুৱা পৰীক্ষা নিৰীক্ষা বিশ্বত বহুত হৈছে। কিন্তু এতিয়া কথাটো হ'ল যে চিত্ৰকলাৰ ভাষা বেলেগ আৰু কবিতাৰ ভাষা বেলেগ, আৰু দুয়োটাৰে সুকীয়া সুকীয়া বৈশিষ্ট্য আছে, আমি এইটো জানো। তেওঁ এখন বিখ্যাত গ্ৰন্থ লিখিছে, লাওকন এণ্ড এছে অন দ্য লিমিটছ অফ পেইণ্টিং এণ্ড পয়েট্ৰি। এইখনত তেওঁ বিভিন্ন কথা কৈছে। তেওঁ পয়েট্ৰিৰ সীমাবদ্ধতাৰ কথাও কৈছে, পেইণ্টিঙৰ সীমাবদ্ধতাৰ কথাও কৈছে। পেইণ্টিং বহুত সময়ত স্থিৰ বুলি কৈছে, ফ্ৰেম আছে বুলি কৈছে, কেনভাছখন নিৰ্দিষ্ট জোখৰ, গতিকে তাৰ মাজত ছবি আঁকিব লাগিব, এইবিলাক কৈছে। এই ধৰণৰ কথা, বিভিন্ন ধৰণৰ কথা তেওঁ কৈছে, আলোচনাৰ মতে কৈছে। কিন্তু সেইটো আমাৰ আলোচনাৰ কথা নহয়, বা আমি তেওঁৰ সকলো কথাতে একমত হ'ব নোৱাৰোৱেই, কাৰণ যদিও পেইণ্টিং এখনত ফ্ৰেম থাকে, তাৰ যিটো বিষয় সেইটোৱে তাৰ পৰিধি ভাঙি
গুচি যায় আৰু যাবই লাগিব। এইটো এটা হেৰি কামৰ কাৰণে তেওঁ সুবিধাৰ কাৰণে আহিছে। কোনোবাই এখন বিশাল কেনভাছ লৈছে, কোনোবাই সৰু লৈছে, কোনোবাই এখন বগা কাগজত পেন এণ্ড ইংকেৰে স্কেচ কৰিছে, ড্ৰয়িং কৰিছে। গতিকে সেই বস্তুটো মানে এইটো নহয় যে এইটো স্থিৰ বা হেৰি, এইটো কথা নহয় আচলতে। গতিকে দুই প্ৰকাৰ কলাৰ মাজত আমি বৈখ্যাত দৃশ্য, হাত দৃশ্য এইবিলাক কথা আমি ইমান বেছি নাচালোঁ। আমি দেখিম যে তাৰ যিটো ইউনিকনেছ প্ৰত্যেকটো মাধ্যমৰে, চিত্ৰকলাৰো কিছুমান নিজস্ব আছে, কবিতাৰো কিছুমান নিজস্ব বৈশিষ্ট্য আছে। আৰু তথাপিতো কিন্তু চিত্ৰকলা কবিতাৰ প্ৰকাশৰ মাধ্যমটো আমি বেলেগ বুলি জনাৰ পিছতো দেখা যায় যে পৃথিৱীত বহুত চিত্ৰকৰ আৰু পেইণ্টাৰে ইটোৰ পৰা সিটোলৈ বস্তু নিবলৈ চেষ্টা কৰিছে। এইটো মই নিজেও নাজানো যে এখন পেইণ্টিং কৰাৰ পিছত সেই কথাখিনি আকৌ কবিতালৈ আনিলে কিনো হ'ব, কানেকশ্যনটো কি, ই দৰ্শকক বা পাঠকক কি ধৰণৰ বেলেগ ধৰণৰ হেৰি কৰিব, সেইটো মোৰ কাৰণেও ৰহস্যজনক, মই নাজানো। কিন্তু সৃষ্টি যিসকলে কৰিছে তেওঁলোকে কিন্তু এনেকুৱা কাম কৰিছে। গতিকে কেতিয়াবা ভাবে নেকি যে শব্দৰে কোৱা কথাখিনি আকৌ ৰঙেৰে কোৱা হওক, বা ৰঙেৰে কোৱা কথাখিনি শব্দৰে কোৱা হওক। গতিকে আমি দেখিম যে ছবিৰ যোগেৰেও লিখিত কথা কয়, কবিতাৰ যোগেৰেও কবিতাৰ কথা কয়, আৰু দুইটাৰ ভাষা বেলেগ বেলেগ, সেই কথাটো আমি একমত। আৰু এতিয়া আমি দেখিম যে চিত্ৰকলাৰ কবিতাক আমি আচলতে চিত্ৰকলা কি বুলি ক'লে, কবিতা কি বুলি ক'লে বহুত চৰ্চা হৈছে, কিতাপ পত্ৰ আছে, সংজ্ঞা আছে, কিন্তু সেইবিলাকলৈ যাবলৈ একেবাৰে নালাগে। কাৰণ সংজ্ঞাৰে বান্ধিলেই সি বহুত একাডেমিক হৈ যায় কাৰোবাৰটো। দেই, পৰীক্ষাৰ কাৰণে পঢ়া কথাটো বেলেগ, আৰু পৰীক্ষাত লিখিব লগা কথাটো বেলেগ। কবিতাৰ যিটো নিত্য পৰিৱৰ্তিত তাৰ ৰূপ, সেই তাহানিৰ পৰা আজিলৈকে আমি যদি চাওঁ, কোনো এটা সংজ্ঞাৰে বান্ধিব নোৱাৰি। চিত্ৰকলাকো তেনেকৈ নোৱাৰি আচলতে বান্ধিবলৈ। কাৰণ প্ৰথমতে মানুহে প্ৰাথমিক ৰং কেইটা দি কৰিছিল, আৰু একেটা ৰঙৰে কিমান ছেডছৰ সৃষ্টি কৰিছে পৃথিৱীৰ অনন্য শিল্পীসকলে, ভাবিব নোৱাৰি সেইবিলাক। আৰু যিটো এজনে কৰিছে সেইটো আনজনে কৰা নাই, আনজনে বেলেগ এটা ছেট তাৰ পৰা সৃষ্টি কৰিছে। গতিকে সেইটোতেই আচলতে তাৰ সৃজনশীল যিটো মানে তেওঁলোকৰ ব্যক্তিত্ব বা সত্তা, সেইটো প্ৰকাশ পোৱা যায়, আচলতে দেখা যায়। গতিকে এতিয়া আমি চাম যে এই দুইবিধ শিল্পকলাৰ যোগসূত্ৰ কিবা আছে বুলি ভাবিছে কোনোবাই, বা অন্তৰ্লীন হৈ কিবা এটা আছে নেকি দুইটাৰে, সেই বুলি বিশ্বৰ বহু কবিয়ে ছবি একোখনক লৈ পেলাই কবিতা লিখিছে, পেইণ্টিঙক লৈ পেলাই। আৰু এনেকৈ ছবিক লৈ পেলাই কবিতা লিখাৰ প্ৰৱণতাটো ইমান বেছি হৈছে যে ধাৰাই হৈ গৈছে এটা। আৰু সেই ধাৰাটোক সাহিত্যত এতিয়া এক্সপ্ৰেছাচিছ বুলি কোৱা হয়। অক্সফৰ্ড ডিকশ্যনেৰীত এইটো কথা ব্যাখ্যা কৰি কৈছে যে এই ধৰণৰ কথাটো কেনেকৈ হ'ল যে লিটাৰেৰী ডিভাইচ ইন হুইচ এ পেইণ্টিং, স্কাল্পচাৰ অৰ এনি ৱৰ্ক অফ ভিজুৱেল আৰ্ট ইজ ডেছক্ৰাইবড ইন ডিটেইল। এই ধৰণৰ কাৰোবাৰ এটা চলাৰ কাৰণে এই ধৰণৰ ধাৰা সৃষ্টি হৈছে, আৰু সেইটোক এক ধৰণৰ সংজ্ঞা বা এটা নামেৰে ধাৰাটোক চিহ্নিত কৰিবলৈ চেষ্টা কৰিছে। ইয়াৰ উদাহৰণ যদি আমি চাওঁ, আমি দেখিম এই এলফ্ৰেড টেনিছনৰ এটা কবিতাবিলাক বহুত দীঘল, গতিকে একাংশহে মই দিছোঁ ইয়াতে। গতিকে ইয়াত তেওঁ এই কবিতাটোৰ নাম দিছে দ্য লেডি অফ চেলট। আৰু এই কবিতাটো তেওঁ 1832 চনত লিখিছিল। আৰু লিখোঁতে তেওঁ এইটো কবিতা লিখিবলৈ তেওঁ ইনস্পিৰেশ্যনটো ক'ৰ পৰা পাইছিলে, ত্ৰয়োদশ শতিকাৰ ইটালীয় এটা চুটি প্ৰ'জ এটাৰ পৰা পঢ়ি পেলাই সেই কাহিনীটোক লৈ পেলাই তেওঁ লিখিছে এই কবিতাটো। এতিয়া কথাটো হ'ল, এই কবিতাটো তেওঁ লিখিলে, পঢ়িলে, এপ্ৰিচিয়েশ্যন হ'ল, তেওঁৰ সময় গুচি গ'ল, কবিতাৰ বুৰঞ্জীত তেওঁ চিহ্নিত হ'ল কবি হিচাপে। কিন্তু বহুত বছৰৰ পিছত একে নামেৰে জন উইলিয়াম ৱাটাৰহাউছে এখন পেইণ্টিং কৰিলে। একে নামেৰেই নহয়, সেই বিষয়বস্তুৰে, সেই কবিতাটোত যিটো বিষয় আছে সেই বিষয়টোক লৈ এখন ছবি আঁকিলে তেওঁ। আৰু এই ছবিখন তেওঁ বহুত পিছত আঁকিছে। তেওঁ লিখিছে 1832 আৰু এওঁ আঁকিছে 1888। 1888 তেওঁ আঁকিয়ে ক্ষান্ত থকা নাই, ইয়াৰ পিছত কেইবাটাও ভাৰ্চনছ কৰিছে, তেওঁ সন্তুষ্ট হোৱা নাই শিল্পী। মানে সেই কবিতাটোৰ ভাৱটো তেওঁ ৰূপান্তৰ কৰিব পাৰিছে নে নাই বুলি ভাবি তেওঁ 3-4টামান ভাৰ্চনছ কৰি এখন ছবি তেওঁ আঁকি উলিয়াইছে। এনেকুৱা কাৰবাৰ আৰু কবিয়ে কৰিছে। পাবলো পিকাছো সকলোৱে জানেই।
পাবলো পিকাচোৰ এখন ছবি আৰু এই ছবিখন এগৰাকী ক্ৰেতাই কিনিছিল আৰু কিনি তেওঁৰ ঘৰত ছবিখন ওলমাই থৈছিল বা সজাই থৈছিল আৰু এই ছবিখন চাই আন এজন বিখ্যাত কবি ৰাইনেৰ মাৰিয়া ৰিলকেৰ নাম বহুতে শুনিছে চাগে জাৰ্মান ভাষাত তেওঁ কবিতা লিখিছিল আৰু তেওঁ অষ্ট্ৰিয়াৰ কবি আছিলে কিন্তু তেওঁৰ 2 নং ইলিজি বিখ্যাত এই 2 নং ইলিজি গ্ৰন্থখনত 10টা এলিজি তেওঁ ৰচনা কৰিছে আৰু 10টা এলিজিৰ তেওঁ পঞ্চমটো এলিজি তেওঁ 10টা এলিজি বিভিন্ন সময়ত লিখিছে কিন্তু আৰু ৰিলকে বিভিন্ন সময়ত বিভিন্ন ঠাইত গৈ তেওঁ থাকি লৈছে আৰু তেনেধৰণৰ কেইবাবছৰো আছে কাৰোবাৰ ঘৰত আছে কাৰোবাৰ অতিথি হৈ আছে থাকি তেওঁ সেই 10টা ইলিজিৰ 9টা ইলিজি তেওঁ লিখিছে কিন্তু তেওঁৰ তাৰে পঞ্চম ইলিজিটো এই ছবিখনৰ লৈ তেওঁ লিখি উলিয়াইছে একেবাৰে সৰ্বশেষত এইটো লিখিছে মই গোটেইটো দিয়া নাই ইলিজিটো বহুত দীঘল সেই ছবিখনক তেওঁ লৈ দেখিছে মানে তেওঁ তেনেকৈ ঘৰত অতিথি হ'বলৈ গৈছিলে যিগৰাকী ক্ৰেতাই পিকাচোৰ সেই ছবিখন কিনি তাত থৈ দিছিল আৰু তেওঁলোকৰ ঘৰত অতিথি হৈ থাকোঁতে এদিন হঠাৎ তেওঁ সেই ছবিখন দেখি আছে কিন্তু হঠাৎ এদিন দেখি তেওঁ ৰৈ গ'ল তাতেই ৰৈ গ'ল তাৰপিছত তেওঁ এই 5th ইলিজিটো ৰচনা কৰিছে গতিকে এইটো এটা কাৰবাৰ হৈছে ইয়াৰ এটা ষ্টৰিও আছে ইমানখিনি মই নকওঁ যিগৰাকী মানে কিনিছিল ছবিখন তেওঁ খুব ধনী প্ৰিন্সেছ আছিল তেওঁৰ ঘৰত তেওঁ অতিথি হৈ আছিল ৰিলকে আৰু তাত তেওঁ সেই কবিতাটো ৰচনা কৰিছে আৰু কবিতাটো ৰচনা কৰাৰ পিছত তেওঁৰ 10টা ইলিজি সম্পূৰ্ণ হৈছে গ্ৰন্থ আকাৰে পিছত প্ৰকাশ পাইছে সেইখন এই কামটো কৰাৰ পিছত আমি আন এগৰাকী চিত্ৰকৰৰ ওচৰলৈ যাম হেনৰি ৰ'ছো তেওঁৰ এখন ছবি দ্য ড্ৰিম এইগৰাকী চিত্ৰকৰ ফৰাচী চিত্ৰকৰ আছিল আৰু তেওঁ এই আচল ছবিখনৰ ফ্ৰেঞ্চ নেম লা ৰেভে বুলি আছিল ইংৰাজী নামটো দ্য ড্ৰিম এই ছবিখন তেওঁ আঁকিছে 1910 চনত আৰু এইখন ছবিৰ চাই বহুত পিছৰ কবি আমেৰিকান কবি চিলভিয়া প্লাথ এটা কবিতা ৰচনা কৰিছে এই ছবিখনৰ পৰা এই ছবিখনৰ আৰু কথা আছে মই কৈ আছোঁ এই ছবিখনৰ তলত তেওঁ এটা ইনস্ক্ৰিপশ্যন দি দিছে এটা পিচ তেওঁ লিখি দিছে কবিতাৰ নিচিনাকৈ কিন্তু এনেকুৱা মই ক'তো আৰু দেখা নাই হয়তো আৰু ক'ৰবাত থাকিব পাৰে পেইণ্টিঙৰ লগত এনেধৰণৰ কথা সাধাৰণতে নাথাকে আমি সাধাৰণতে যিবিলাক পেইণ্টিং দেখিছোঁ নাথাকে এইটো লিখি দিছে এই টুকুৰাটো আৰু এই টুকুৰাটোৰ লগত কাহিনী এটা জড়িত আছে ৰ'ছোৰ আৰু তেওঁৰ 40 বছৰমান পিছত চিলভিয়া প্লাথে যেতিয়া কবিতাটো সেই ছবিখনক লৈ কবিতাটো লিখিছে প্ৰথম ৱৰ্কটো আছিল ইয়াদুইঘা মই এইটোৱে আচৰিত হৈছিলোঁ যে এই ইনস্ক্ৰিপশ্যনটো পোৱা নাছিলোঁ প্ৰথমতে তেতিয়া ভাবিছিলোঁ ইয়াদুইঘা মানে কি ইয়াদুইঘাটো ক'ৰ পৰা পালে তেওঁ পিছত খুচৰোতে দেখিলোঁ সেই ইনস্ক্ৰিপশ্যনটো পেইণ্টিঙৰ লগতে আছে গতিকে ইয়াদুইঘা এটা নাৰী চৰিত্ৰ আৰু ৰ'ছোৰ তেওঁৰ চাইল্ডহুডৰ এগৰাকী মিষ্ট্ৰেছ আছিল সেইটোৰ লগত তেওঁৰ যিটো ট্ৰেজিক কাহিনী এটা তেওঁৰ মনত হয়তো আছিল সেইটো লৈ পেইণ্টিংখন কৰিছে আৰু সেইটোৰ দ্বাৰা ইনফ্লুৱেঞ্চ হৈ চিলভিয়া প্লাথে এই কবিতাটো ৰচনা কৰিছে আমি চিলভিয়া প্লাথক কবি হিচাপে জানো কিন্তু তেওঁ নিজেও ছবি আঁকিছিল আৰু তেওঁ বহুত চিত্ৰকৰ্মক লৈ কবিতা লিখিছিল এতিয়াহে মই গম পাইছোঁ আৰু খুব কবি আছিল বহুতে জানে চাগে তেখেত কম সময় জীয়াই আছিলে 31 বছৰমান মাত্ৰ জীয়াই আছিলে তেওঁ সেই চিত্ৰকৰসকল যাৰ লৈ তেওঁ কবিতা লিখিছে বা যাৰ দ্বাৰা অনুপ্ৰেৰণা পাইছে এইবিলাকৰ প্ৰতি তেওঁ শ্ৰদ্ধা নিবেদন কৰিছে মেনশ্যন কৰিছিল গতিকে এইখন পেইণ্টিঙক লৈ চিলভিয়া প্লাথে এই কবিতাটো ৰচনা কৰিছে গতিকে এইখন আমি আৰু ছবিৰ আলোচনা মই নকৰোঁ কাৰণ সেইটো মোৰ নোৱাৰিমেই কৰিব মই মাত্ৰ দেখুৱাব বিচাৰিছোঁ যে কবিতাৰ পৰা ছবিৰ পৰা কবিতা কেনেকৈ হৈছে ইয়াৰ পিছত আমি ইয়াত দেখুওৱা নাই কিন্তু আন এজন কবি উইলিয়াম ব্লেকে টাইগাৰ কবিতাটোৰ কথা সকলোৰে মনতে আহি যায় টাইগাৰ কথাটো আহে উইলিয়াম ব্লেক নিজে কবি আছিলে পেইণ্টাৰ আছিলে আৰু তেওঁ প্ৰিণ্ট মেকাৰ আছিলে গতিকে তেওঁ বহুত কাম কৰিছিল আৰু এক্সপেৰিমেণ্টেল কাম কৰিছিল যিহেতু তেওঁ ছবি আঁকিব পাৰে প্ৰিণ্ট মেকিঙো কৰিব পাৰে তেওঁ কবিতা লিখে গতিকে তেওঁ অলপ পৰীক্ষামূলক কিছুমান কাম কৰিছিল আৰু তাৰ কাৰণে আমি তেওঁৰ পৰা পাইছোঁ খুব সুন্দৰ দুখন গ্ৰন্থ এক্সপিৰিয়েঞ্চ আৰু সংছ অফ ইনচেন্স এনেকুৱা কিছুমান কিতাপ কৰিছে তেওঁ যিবিলাকত তেওঁ আখৰবিলাক লিখিছে
আৰু ছবিও আঁকিছে, নিজে কৰিছে এইবিলাক কাম। আৰু তেওঁ দুইটাৰ মাজত যিটো সম্পৰ্ক, চিত্ৰকলা আৰু কবিতাৰ মাজৰ সেই সম্পৰ্কটো দেখুৱাবলৈ তেওঁ চেষ্টা কৰিছে। আৰু এখন মাত্ৰ এটা দেখাইছো, কিছুমান এনেকুৱাকে খুব ভালকে চালে দেখা যায় যে সেই পোহৰটো নিজৰ আমাৰ চকুলৈ উঠি আহিছে। আৰু সেইকাৰণে কোৱা হয় উইলিয়াম ব্লেকৰ সেই কিতাপবিলাক ইলিউমিনেটেড বুকছ বুলি কোৱা হয়। মাজে মাজে জুই শিখা নিচিনা আছে, এনেকুৱা লাগে যেন জুই শিখাটোৱে যেন আমাকে পুৰি দিব, উঠি আহে যেন এনেকুৱা এটা এফেক্ট তাত তেওঁ দিবলৈ চেষ্টা কৰিছে। তেওঁ সাংঘাতিক ধৰণৰ কাম কৰিছে। গতিকে এই তেওঁ কবিতা ফৰ্মটো আৰু তেওঁৰ ছবিৰ ফৰ্মটোক একেলগ কৰি পেলাই তেওঁ এনেধৰণৰ কাব্যপুথি ৰচনা কৰিছে এগৰাকী, মানে এই দুইটাৰ মাজত সম্পৰ্কটো আনিবলৈ চেষ্টা কৰিছে। আৰু বাইবেলৰ বহুত কথা বিষয় লৈ পেলাই তেওঁ কবিতা লিখিছে। আৰু খুব মন দি যদি পঢ়া যায়, পেইণ্টিঙো কাষত আছে দেই, পঢ়ি যাওঁতে এনেকুৱা লাগে ক'ৰবাত মানে তেওঁ ৰখাই দিছে, ৰখাই দিয়াৰ লগে লগে আমি যেন সেই বাইবেলৰ ক'ৰবাত মৃত্যু বা ক'ৰবাত ধ্বংস বা ক'ৰবাত মুক্তিৰ কিবা এটা যেন আমালৈও আহি গৈছে, মানে কবিতাৰ কিতাপখনৰ পৰা যে মানে উঠি আহিছে এনেকুৱা এটা ফিলিং হৈ যায়। ফিলিং হোৱাৰ কাৰণে কি হয়, ৰৈ যাব লাগে তাতে, মানে আগবাঢ়িব নোৱাৰি পঢ়িবলৈ। এই এফেক্টটো মই বুজি পোৱা নাই, মানে কেনেধৰণেৰে তেওঁ কৰিছে, আচৰিত ধৰণেৰে কৰিছে এই কামটো। আৰু তেওঁ মানে এইটো এই ধৰণেৰে মানুহক মানে পঢ়ুৱৈক এফেক্টটো দিব পৰা কথাটো কিন্তু এইটো বৰ আচৰিত ধৰণৰ কাৰবাৰ আচলতে। গতিকে আৰু তেওঁৰ কিতাপবিলাকৰ বিষয়ে সমালোচকসকলে বহুত ধৰণৰ কথা কৈছে যে এই ধৰণৰ কামটো তেওঁ কিয় কৰিছে। কিন্তু ব্লেকৰ কথাটো হ'ল যে এই কামটো তেওঁ এইকাৰণে কৰিছে যে মানুহৰ পাৰচেপশ্যনৰ যিবিলাক দৰ্জা থাকে, ড'ৰ্ছ থাকে, সেইবিলাক খুলি দিব বিচাৰে তেওঁ। আমি ছবি এখন চাওঁতে কিন্তু সকলো আমাৰ মনৰ দুৱাৰ খিৰিকী খুলি নিদিওঁ। কবিতা এটা পঢ়োঁতে কিন্তু সকলো খুলি দিব নোৱাৰোঁ আমি, কেতিয়াবা নোৱাৰোঁ, সঁচা কথা। সেই ধৰণৰ মানসিক অৱস্থাত আমি উপনীত নহওঁ বা তেনেকুৱা অৱস্থাপ্ৰাপ্ত নহওঁ। তেওঁ কৈছে যে মই এইটো কৰাৰ কাৰণটো হৈছে যে মই মানুহৰ পাৰচেপশ্যনৰ দুৱাৰবিলাক খুলি দিব বিচাৰিছোঁ। ইজাবেলা এণ্ড দ্য পট অফ বাচিল, এইখন হলমেন ফণ্টৰ এখন পেইণ্টিং, জন কিটছৰ এটা কবিতাৰ পৰা কৰা হৈছে। পেইণ্টিঙৰ পৰা কবিতা আগতে পালোঁ, এতিয়া কবিতাৰ পৰা পেইণ্টিং কৰিছে। জন কিটছৰ এই কবিতাটো এটা কাহিনী আছে, আৰু সেই এটা বৰ্ণনাত্মক কবিতা, নেৰেটিভ পয়েমৰ নিচিনা এইটো এটা। আৰু তেওঁ এই ষ্টৰিটো তেওঁ বহুতে জানে, ডেক্কামেৰনৰ কথা শুনিছে, বকাচিঅ'ৰ ডেক্কামেৰনৰ এটা কাহিনী তেওঁ লৈ পেলাই সেই নেৰেটিভ পয়েমটো তেওঁ লিখিছিল, য'ত অকণমান ট্ৰেজিক এটা এণ্ডিং এটা আছে। আৰু সেইটোৰ দ্বাৰা অনুপ্ৰাণিত হৈ হলমেনে আঁকিছে এইখন ষ্টৰিটো। মানে এনেকুৱা ধৰণৰ এগৰাকী সম্ভ্ৰান্ত যুৱতী আছিল, আৰু যিগৰাকী মানে সম্ভ্ৰান্ত পৰিয়াললৈ বিয়া দিয়াৰ কথা চলিছিল ঘৰত, সেই ধৰণৰ একেধৰণৰ পৰ্যায়ৰ মানুহৰ। কিন্তু তেওঁ নিজৰ ককায়েকৰ কৰ্মচাৰী এজনক লৰেঞ্জ বুলি তেওঁৰ লগত তেওঁৰ সম্পৰ্ক আছিল। গতিকে যেতিয়া ককায়েক তেওঁৰ কৰ্মচাৰী এজনৰ সম্পৰ্ক, মানুহৰ সেই অৱস্থা আৰু সেইটো কথা কৈছোঁ মই, তেওঁক লৰেঞ্জক হত্যা কৰিলে, মানে বিয়াটো নিদিয়েই, দিব নোৱাৰে, হত্যা কৰি দিলে। আৰু পিছত ইজাবেলা, মানে যিটো মূল চৰিত্ৰ, নাৰী চৰিত্ৰ, ইজাবেলাই সপোনত দেখিব যে তেওঁক দেখুৱাইছে লৰেঞ্জই যে তেওঁক কুটি থৈছে, গতিকে তেওঁ যাতে আকৌ উঠোলাই অনা হয়। আৰু ইজাবেলাই সেই মৃতদেহৰ মূৰটো আনি এটা বেছি তুলি থকা ডাঙৰ পটত থৈ তেওঁ সেইটোকে তেওঁ মানে হেৰি কৰে তেওঁৰ স্মৃতি হিচাপে। এটা ট্ৰেজিক কাহিনী এটা আছে, আৰু সেই কাহিনীটোক লৈ কবিতাটো লিখিছিল জন কিটছ। আৰু তাৰপিছত তেওঁ কৰিছে সেইটোৰ ওপৰত। আন এটা কবিতা, এডগাৰ এলেন পো, দ্য ৰেভেন। ৰেভেন কবিতাৰ পুথিখন যে ইমানেই জনপ্ৰিয় মই এতিয়াহে গম পাইছোঁ, ইমান আমাৰ সীমিত মানে পঢ়া শুনা। যেতিয়া তেওঁ এইখন লিখিছিল, মানে ইমানেই জনপ্ৰিয় হৈছিল যে সেই কিতাপখনৰ মানে কিমান ভাল অনুবাদ কৰিছে, মালাৰ্মে নিজে অনুবাদ কৰিছে। তাৰপিছত এই এলেনপুৰ এই কবিতাটো, ৰেভেন কবিতাটো লৈ গুস্তাভ ডৰে, এই গুস্তাভ ডৰে এই কিতাপখন গোটেইখন তেওঁ ইলাষ্ট্ৰেশ্যন কৰিছে, পেইণ্টিং নহয় কিন্তু ইলাষ্ট্ৰেশ্যন। প্ৰত্যেকটো কবিতাৰ প্ৰত্যেকটো অংশ ইলাষ্ট্ৰেশ্যন কৰিছে। আৰু পিছত সেই তেওঁৰ মৃত্যুৰ পিছত ইলাষ্ট্ৰেশ্যন আৰু কবিতাবিলাক দি আকৌ সংকলিত হৈছে। গতিকে এই এডগাৰ এলেন পোৰ এখন প্ৰকাশ কৰাৰ লগে লগে এডগাৰ এলেন পো মানে বহুত বিখ্যাত হৈছিল। আৰু তেওঁ
সেইকাৰণে তেওঁ বহুতে এইখনৰ ইলাষ্ট্ৰেশ্যন কৰিছিল আৰু এইজন গুস্তাভ ধৰে ডাঙৰ আৰ্টিষ্ট হয় তেওঁ আৰু তেওঁ এই বেলাটোৰ দ্বাৰা ইমান ইনফ্লুৱেঞ্চ হৈছিলে যে তেওঁ কৰিছে এইখন সংকলিত হৈছে তাৰ উপৰিও তাৰপিছতে আমাৰ এই এডৱাৰ্ড মনেও আনকি তেওঁ এই ৰেভেনৰ ইলাষ্ট্ৰেশ্যন কৰিছে ইমান জনপ্ৰিয় হৈছে এখন বিভিন্ন ভাষালৈ অনুবাদ হৈছে এইখন আৰু ৰেভেন যিটো প্ৰতীক মই ক'ব খুজিছোঁ এই প্ৰতীকটো তেতিয়াৰ দিনতে তেতিয়া কেনেকুৱা এটা তাৰ বাৰ্তা কঢ়িয়াই আবেদন আছিল বহুত মডাৰ্ণ হেৰি এইটো এটা প্ৰতীক ক'ব গ'লে আধুনিক কবিতা আৰু এইটো ডাঙৰ ডাঙৰ প্ৰকাশনে পিছত এখন প্ৰকাশ কৰিছে প্ৰকাশ কৰি উলিয়াইছে এইখিনি মই কিছুমান উদাহৰণ দিলোঁ এতিয়া আমি চাম এই দুইটা বস্তুৰ ওপৰত কিছুমান এক্সপেৰিমেণ্ট পৰীক্ষা নিৰীক্ষা হৈছে সম্পৰীক্ষা আৰু সম্পৰীক্ষাটো মই মূলতঃ অসমীয়া কবিতাৰ কথাই ক'ম কিন্তু অসমীয়া কবিতালৈ পোনে পোনে আহিব নোৱাৰোঁ ৰবীন্দ্ৰনাথক বাদ দি আমি অসমলৈ আহিব নোৱাৰোঁ গতিকে ৰবীন্দ্ৰনাথৰ সোণাৰ তৰিত উঠিয়ে আহিব লাগিব অসমলৈ মই ভাৰতবৰ্ষৰ শিল্পকলাৰ কথাটো একেবাৰে সম্পূৰ্ণৰ পৰা ইয়াত অনা নাই ইয়াৰ আমাৰ বহুত ডাঙৰ ঐতিহ্য আছে বা এতিয়ালৈকে যিসকল প্ৰসিদ্ধ শিল্পকলাৰ ক্ষেত্ৰত শিল্প চৰ্চাৰ ক্ষেত্ৰত ভাৰতবৰ্ষ অত্যন্ত চহকী ক'ব গ'লে এটা চহকী খুব মুষ্টিমে কম আছে চিত্ৰকৰ কিন্তু ইমান চহকী আৰু ইমান ভাল চিত্ৰকৰ্ম তোমালোকে নাম ক'বই নালাগে তোমালোকৰ নাম মনলৈ আহিয়ে গৈছে চাগে কিছুমানৰ নাম ভাৰতবৰ্ষত অলপতে এখন এক্সিবিশ্যনো হ'ল ইয়াতে কলাক্ষেত্ৰত আমি বহুতে চাব পাইছে এইখিনি এতিয়া আমি আহিবলৈ হ'লে ৰবীন্দ্ৰনাথৰ যোগেদি আহিব লাগিব ৰবীন্দ্ৰনাথৰ সোণাৰ তৰিত উঠি অসমলৈ আহোঁতে আমি দেখিম যে ভাৰতীয় শিল্পকলা আৰু যিখন ক্ষেত্ৰ আৰু ভাৰতীয় কবিতাৰ যিখন ক্ষেত্ৰ বিশাল ক্ষেত্ৰ তাৰ পৰা মই ইয়ালৈ আহিব খুজিছোঁ সময়ৰ কাৰণেও কথাটো হ'ল আৰু সেই বস্তু মই একেবাৰে নাচালোৱেই এতিয়া আমি দেখিম এই ৰবীন্দ্ৰনাথক আমি কবিগুৰু এতিয়াই থৈছোঁ কিন্তু কবিগুৰু যে এজন বিৰাট ডাঙৰ বিখ্যাত এজন মহৎ শিল্পী আছিল সেইটো কথা আমি বহুত সময়ত আমি জানো বা আমি ইমানকৈ মন নিদিওঁ কথাটোত গতিকে ৰবীন্দ্ৰনাথৰ বিশ্বভাৰতী প্ৰতিষ্ঠাৰ মূল বীজটো এইটোৱেই তেওঁৰ শিল্পী সত্তাটো আচলতে আনকি তাৰ যিবিলাক পাঠ্যক্ৰম তাৰ যিবিলাক গোটেই বিশ্বভাৰতী প্ৰতিষ্ঠা কৰাৰ আঁৰৰ কাহিনী বা বিশ্বভাৰতীৰ যিখন ক্ষেত্ৰ এতিয়া তাত আছে তাত যি ধৰণে পাঠদান কৰা হয় শিক্ষাদান কৰা হয় বা যিমানবিলাক ভৱন আছে তাত গোটেইবিলাকত কিন্তু ৰবীন্দ্ৰনাথৰ সেই শিল্পী সত্তাটোৰে পৰিচয় আৰু তেখেত জীৱিত তেখেততো বহুত কাম কৰিছে বহুত বিখ্যাত চিত্ৰকৰক তেওঁ মাতিছে তাত শিক্ষাদান কৰাইছে কিন্তু তেওঁ তাৰ আগতে নিজে প্ৰশিক্ষিত হৈছে সকলোতকৈ ডাঙৰ কথা তেখেতে 1913 চন মানতে তেওঁ চিকাগো ইনষ্টিটিউটলৈ গৈছে আৰু তাত তেওঁ ছবি চাইছে তাৰপিছত তাৰ পৰা তেওঁ আহি তেওঁ তাত কিছুমান লেকচাৰ্ছ দিছে সেই লেকচাৰবিলাক তেওঁ শুনিছে আৰু তাত 1920 চনত তেওঁ এগৰাকী ডাঙৰ আৰ্ট হিষ্টৰিয়ানক লগ পাইছে এই ষ্টেলা ক্ৰামিচিছৰ বক্তৃতা শুনি ৰবীন্দ্ৰনাথৰ শিল্পী পূৰ্ণ ৰূপত তেওঁ মানে একদম আচৰিত ধৰণে প্ৰভাৱিত হৈছে তেওঁ আৰু পিছলৈ তেওঁ শান্তি নিকেতনত আনি বক্তৃতা দিয়াইছে হ'ল তেওঁ শান্তি নিকেতনতো বক্তৃতা দিয়ে পিছত কলকাতা ইউনিভাৰ্চিটি তেওঁ পাৰ্মানেণ্টলি ৰাখি দিলে ফেকাল্টি হিচাপে এনেকুৱা গতিকে তাৰপিছত আমি তেওঁ নিজে আমাৰ অ হেন আৰ্ট ষ্টুডিঅ'ৰ কথা এটা মনলৈ আহিছে যে এইটো কথাটো হ'ল কি এওঁ ৰবীন্দ্ৰনাথ জাৰ্মানীলৈ গৈছে আৰু জাৰ্মানীলৈ যাওঁতে ৱেমাৰ তাত তেওঁ বহুত এক্সিবিশ্যন চাইছে মিউজিয়ামবিলাক চাইছে আৰু তেওঁ তাত তেতিয়া সেই সময়ত এটা ডাঙৰ এটা জাৰ্মানীত এটা হেৰি হৈছিলে বাউ হাউচ বুলি আৰু বাউ হাউচৰ কনচেপ্টটো এই অ হেনৰ নিচিনা বস্তুটো আৰ্ট আছে স্কাল্পচাৰ আছে পেইণ্টিং আছে আৰু তাতে সেই চৰ্চা কৰিবৰ কাৰণে এটা মুক্ত পৰিৱেশ আৰু লগতে মাছ প্ৰডাকশ্যন এই কথাটো কিন্তু এই কনচেপ্টটো কিন্তু প্ৰথম জাৰ্মানীত আৰম্ভ হৈছে আৰু ভাৰতবৰ্ষতে হওক বিশ্বত যিমানবিলাক ডিজাইন স্কুল বা ডিজাইন ইউনিভাৰ্চিটি কলেজেছ আছে বাউ হাউচৰ এইটো ফ'ল' কৰে আৰু সেই বস্তুটো কিন্তু ফ'ল' কৰিলেও কিন্তু আল্টিমেটলি গৈ এটা একাডেমিক পৰিক্ৰমাৰ মাজত সোমাই পৰে কাৰণে পিছৰ কামখিনি নহয়গৈ মানে এইটো যদি হয় তেতিয়াহ'লে শিল্পকলাৰ পৰিৱেশ সৃষ্টি কৰা সহজ হয় মুক্ত পৰিৱেশ যিটো কোৱা হয় আমাৰ ইয়াতো চব বস্তু কনটেণ্ট কৰি দিয়া হয় ন পাঠ্যক্ৰমৰ মাজলৈ আনি দিয়া হয় ক্লাছৰুমলৈ আনি দিয়া হয় আৰু এই বেৰবিলাকতো আছে ন এই বেৰবিলাকো আমাক বহুত দিগদাৰি কৰে আমি বনাই ৰাখিব লাগিব এই বেৰবিলাক নাই বুলি ভাবিব লাগিব কথাটো হ'ল তেনেকুৱা বস্তুটো গতিকে বস্তুবিলাক চব বান্ধি আনে ন বান্ধি অনাৰ ফলত তেওঁ গৈ সেই বস্তুটো দেখাৰ কাৰণে মই ভাবোঁ যে তেওঁ
জীৱন স্মৃতিত কথা লিখিছে তেওঁ এই বিশ্বভাৰতীৰ আজি পৰ্যায়লৈ অনাত তেখেতক যথেষ্ট সহায় কৰিছে এই শিল্প দৰ্শনে বিভিন্ন ধৰণৰ ছবি চালে মিউজিয়াম চালে তাৰপিছত নিজৰ শিল্পী সত্তাটোতো হ'লেই জাগ্ৰত বহুত ছবি আঁকিলে আৰু এই বিশ্বভাৰতীখনক গঢ় দিয়াৰ ক্ষেত্ৰত আজি যিটো ৰূপত আমি পাইছোঁ সেইটো আৰু তেখেতে নিজেই বহুত ছবি আঁকিছে এইখন ৰবীন্দ্ৰনাথৰ কবিতা আৰু ছবি আছে আৰু এইটো বিষয়ে শুনা যায় ৰবীন্দ্ৰনাথে যেতিয়া কবিতা লিখিছিল লিখিত কবিতাবিলাক কাটকুট হয় আৰু কাটকুট হোৱাবিলাক তেওঁ স্কেচ বনাই দিয়ে এইবিলাক যে এইটোতো আঁকিছে এইবিলাক কাটকুট আছিলে ৰিৰাইট কৰে নহয় শব্দ সলনি কৰে কিবা শব্দ কৰে সেইবিলাকত তেওঁ কি কৰে এনেকৈ চব মিলি তেখেতৰ প্ৰায় 2300খনমান ড্ৰয়িং পেইণ্টিং স্কেচ এনেকুৱা আছে তে এই এটা বিশাল প্ৰতিভা ভাৰতবৰ্ষৰ সেইটোক বাদ দি আমি অসমলৈ আহিব নোৱাৰিম এতিয়া মই আহিম আৰু অসমলৈ ৰবীন্দ্ৰনাথক ল'লোঁ আৰু এতিয়া আমি ইয়াত দেখিলোঁ আমাৰ অসমতো কিছু এনেকুৱা চৰ্চা হৈছে যি ছবি আৰু কবিতাক লৈ পেলাই কাম কৰিবলৈ চেষ্টা কৰিছে আৰু কেতিয়াবা কবিতাৰ ফৰ্ম ভাঙিও চেষ্টা কৰিছে সেইবিলাক কথাও আছে ইয়াৰ ক্ষেত্ৰত আকৌ আমি আন এটা বস্তু দেখিম যে আমাৰ ইয়াতো পেইণ্টিঙক লৈ কবিতা ৰচনা হৈছে সৃষ্টি কৰিছে পেইণ্টাৰক লৈ কবিতা লিখা হৈছে আমি নীলমণি ফুকনৰ ওচৰলৈ যদি যাওঁ আমি তেতিয়া দেখিম নীলমণি ফুকনে ভিনচেণ্ট ভেন গগক লৈ পল চেজানক লৈ কবিতা ৰচনা কৰিছে এতিয়া কোনোবা এখন পেইণ্টিঙক লৈ কৰা নাই আৰু তেখেতে ইমানেই চেজান চাইছিল ভেন গগ চাইছিল যে তেওঁ যিটো শৈল্পিক যিটো ব্যক্তিত্ব সেই ব্যক্তিত্বটো সামৰি তেওঁ একো একোটা কবিতা আমাক দি থৈ গৈছে গতিকে অসমীয়া সাহিত্যটো সেই ধৰণৰ সম্পৰীক্ষা হৈছে আমাৰ আন এজন গুৰুত্বপূৰ্ণ কবি হৰেকৃষ্ণ ডেকাৰ বহু কবিতা আমি বেলেগ বেলেগ ধৰণৰ পেইণ্টাৰৰ সেই চালভাডোৰ ডালি পৰা গ্ৰেমিটো আৰু কাৰোবাৰ আমি দেখিছোঁ তেওঁলোকৰ পৰা অনুপ্ৰাণিত হৈ তেওঁ কবিতা ৰচনা কৰিছে গতিকে তেওঁ কবিতা লিখে অথচ তেওঁ এখন পেইণ্টিঙৰ পৰা তাৰ অনুপ্ৰেৰণাটো পাই পেলাই তেওঁ কবিতা ৰচনা কৰিছে তাৰপিছত তেখেতৰ এটা কবিতা আছে মাৰ্ক চেগালৰ এখন ছবিক লৈ সিহঁতে উৰিছিল বুলি এটা কবিতা আছে মাৰ্ক চেগালৰ বিবাহ বাৰ্ষিকী আমাৰ নীলমণি ফুকনৰো আছে এনেকুৱা কবিতা আছে গতিকে হৰকৃষ্ণ ডেকাৰ হালধীয়া বুলি এটা কবিতা আছে হালধীয়া বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ আহিছে ন এজন পেইণ্টাৰ কোন আহিছে বাৰু হালধীয়া ভেন গগ হালধীয়া মানে ভেন গগ আৰু হালধীয়াৰ যে কিমান কাম কৰিছে তেওঁ হালধীয়া কি কৰা নাই নহয় ভাঙি চিঙি কৰিছে আকৌ হালধীয়া আহিছে মানে আচৰিত ধৰণেৰে কৰিছে তেখেতৰ যে হুইট ফিল্ড উইথ দ্য ক্ৰুজ আছে এই লৈ পেলাই ছানফ্লাৱাৰ্ছ এইবিলাক লৈ পেলাই আমাৰ হৰকৃষ্ণ ডেকাই কবিতা ৰচনা কৰিছে তাৰপিছত আমি দেখিছোঁ যে এই কবিতা আৰু ছবিৰ কিছুমান কাম হৈছে ৰাজকুমাৰ মজুমদাৰে কৰিছে অজিত বৰুৱাৰ গছ প্ৰেমৰ পদ্য বুলি এই কবিতাবিলাকত ছবি আছে আৰু হাতেৰে কবিতাবিলাক লিখি পেলাই তেওঁ প্ৰিণ্ট কৰি উলিয়াইছে ছবিবিলাক এনেকুৱা ধৰণৰ আছে মই গোটেইবিলাক দিয়া নাই মাত্ৰ চাবৰ কাৰণে দিছোঁ তাৰপিছত নীলিম কুমাৰৰ ৱাৰ্লি পেইণ্টিঙৰ বুলি কিছুমান পেইণ্টিং দি পেলাই এখন কবিতা কিতাপ কৰিছে তাত এইবিলাক আছে এই কিতাপখন খুব গুৰুত্বপূৰ্ণ তেখেতে পৃথিৱীৰ বিখ্যাত কিছুমান পেইণ্টিং লৈ পেলাই একদম বিশেষ পেইণ্টিংখন আৰু বিশেষ পেইণ্টিঙৰ পৰা এটা কবিতা ৰবীন্দ্ৰনাথৰ কথা কওঁতে মই আৰু এটা কথা কৈ থওঁ সেইটো কথাটো হ'ল ৰবীন্দ্ৰনাথে মাজে মাজে কবিতা লিখিব নোৱাৰা হৈ যায় এইটো চাগে বহুত কবিতা হয় আৰু লিখিব নোৱাৰিম পেইণ্টাৰসকলৰ এনেকুৱা হয় বহুদিন ছবি আঁকা নাই হাত নচলে ৰং অহা নাই কিবা অহা নাই মনলৈ ৰবীন্দ্ৰনাথে মাজে মাজে বিষণ্ণতাত ভোগে আৰু তেওঁ বিষণ্ণতাত ভোগোতে তেওঁ এটা আচৰিত ধৰণৰ অভিজ্ঞতা হৈছিল এই অভিজ্ঞতাটো যিখন জীৱন স্মৃতি নিজৰ যিখন স্মৃতি কথা তেওঁ লিখিছে তাত তেওঁ সেই কথাটো ব্যাখ্যা কৰিছে আৰু ব্যাখ্যা কৰাৰ যিটো ধৰণ সেই ধৰণটো বৰ গুৰুত্বপূৰ্ণ মই অকণমান আমনিটো নালাগে ন মই ৰবীন্দ্ৰনাথে নিজে কোৱা কথাটো অকণমান কৈ দিম দেই তেওঁ স্মৃতিগ্ৰন্থত বহু কথা লিখি গৈছে লিখি যাওঁতে তেওঁ তেনেকুৱা সময়ত লিখিছে যে তেওঁ বহুদিন কবিতা লিখিব পৰা নাই তেওঁৰ মন বহুত বেয়া দুখ আৰু বিষণ্ণতা এইবিলাক আছে কিন্তু কাৰোবাক ক'বলৈ গৈছে সেই কথাটো কিন্তু কোনেও বোলে নুবুজে কথাটো তেওঁলোকে বুজি পোৱা নাই তেওঁৰ ভিতৰত কি হৈছে তেওঁ লিখিছে যে সদৰ স্থিত এটা ৰাস্তা অসমীয়াত কৈ দিছোঁ বাংলাত লিখিছে যদিও তেওঁ বাৰান্দাত বহি পেলাই চাই আছে আৰু চাই থাকোঁতে তেওঁ দেখিছে গছবিলাকৰ পাতৰ মাজৰ পৰা
সূৰ্যোদয় হোৱা দেখা পাইছে তেওঁ ৰাতিপুৱা সময়ত। আৰু তেওঁ নিজে কৈছে যে চাহিতে থাকিতে থাকিতে হঠাৎ এক মুহূৰ্তেৰ মধ্যে আমাৰ চকুৰ ওপৰ সৈতে এখন যেন এখন সূৰ্যোদয় চাই থাকোঁতে থাকোঁতে তেওঁৰ হঠাৎ তেওঁৰ চকুৰ সন্মুখৰ পৰা এখন পৰ্দা আঁতৰি গৈছে। আৰু কৈছে কি দেখিলে তেওঁ, একটি অপৰূপ মহিমাৰ বিশ্ব সংসাৰ সমাচন্ন আনন্দ এবং সৌন্দৰ্য সৰ্বত্ৰই তৰংগিত। তেওঁ যে সেই দুঃখভোগটো আছিলে এটা সূৰ্যোদয়ৰ দৃশ্য তেওঁ দেখা পাই তেওঁৰ মনৰ পৰা সেইটো অন্তৰ্হিত হৈছে। লগতে কৈছে এই কথাটো কৈছে যে মোৰ ভিতৰৰ স্তৰে যিটো বিষাদ স্তৰীভূত হৈ আছিলে সেইটো হঠাৎ নিমিষতে নোহোৱা হৈ গৈছে বুলি কৈছে। সূৰ্যোদয় দৃশ্য মাত্ৰ চাইছে, গছৰ পাতৰ মাজেদি সেই সূৰ্যোদয় তেওঁ দেখা পাইছে। আৰু তেওঁ নিজে কৈছে নিমিষে ভেদ কৰি আমাৰ সমস্ত ভিতৰতাকে বিশ্বের আলোক একেবাৰে বিচ্ছুৰিত হৈ পৰিল। বিশ্বৰ আনন্দ সৌন্দৰ্য যেন তেওঁ ভিতৰখন বিয়পি পৰিলে। আৰু তেওঁ নিৰ্ঝৰেৰ স্বপ্নভংগ নামৰ কবিতাটো নিৰ্ঝৰেৰ স্বপ্নভংগ বিখ্যাত কবিতা, আৰু এই একে বহাতে তেওঁ সেই কবিতাটো লিখিছে। অৰ্থাৎ তেওঁ দীৰ্ঘদিন ধৰি যে দুখ আৰু বিষাদত আছিল তেওঁ পেইণ্টিঙে হয়। এই যে সূৰ্যোদয় নহয় জানো, সঁচা সঁচি পেইণ্টিং। এটা সূৰ্যোদয় মানুহৰ জীৱনৰ দৃষ্টি আঁতৰাই দৃষ্টি আঁতৰাই কেনেকে আলোকময় কৰি তুলিব পাৰে। মোৰ কিতাপখনত ৰাজকুমাৰ মজুমদাৰে কিছুমান কবিতা 10টামান কবিতা ইলাষ্ট্ৰেশ্যন কৰিছে। ইলাষ্ট্ৰেশ্যন হয় কবিতাৰ ইলাষ্ট্ৰেশ্যন কৰিছে আৰু তাত কাটি দিয়া হৈছে। দেৱকান্ত বৰুৱাৰ বিখ্যাত কবিতা আমি দুৱাৰ মুকলি কৰোঁ। আমি দুৱাৰ মুকলি কৰোঁ তেওঁ এই কৈয়ে দিছে আৰম্ভণিতে নিকলাছ ৰৰিকৰ ছবি এখন। আৰু এই ছবিখন মোৰ ভাৱ হয় দেৱকান্ত বৰুৱাই সঁচাকে দেখিছিল, কাৰণ নিকলাছ ৰৰিক আছিল ভাৰতবৰ্ষৰ প্ৰেমিক। তেওঁ গুচি আহিছে ৰাছিয়ান, চিমলাৰ কুলুত আছিল তেওঁ। আৰু সকলোকে ডাঙৰ কথা কুলুতেই তেওঁ মৃত্যু হৈছে, ঢুকাইছে। আৰু তাত তেওঁ থাকি থাকি অকল হিমালয়ৰ ওপৰতে প্ৰায় 3000 মান তেওঁ পেইণ্টিং আঁকিছে, যি হিমালয়ক আমি গুৰুত্ব নিদিওঁ ভাৰতবৰ্ষৰ মানুহ, হয়নে? দেখিয়ে থাকো যে সদায় তেওঁ জীৱন লাভ কৰিছে 20 বছৰমান আছিল এটাই। এতিয়া সেই কুলুৰ ওচৰৰ নাগৰ বুলি এখন ঠাই আছে, সৰু ঠাই গাঁও এখনত এটা তেখেতৰ স্মৃতিত এটা সৰু মিউজিয়ামৰ নিচিনা গেলাৰী নিচিনা এটা কৰিছে। কিন্তু তেওঁৰ বিখ্যাত ৰৰিক মিউজিয়াম আছে নিউয়ৰ্কত, আৰু তাৰে ব্ৰাঞ্চ আছে পৃথিৱীত। ইমান ডাঙৰ পেইণ্টাৰ বুলি মই ভবাই নাছিলো। এই কবিতাটোতহে তেখেতৰ নাম প্ৰথম পাইছিলো। মই ছবিটো নাজানো নহয়, পাইছিলো আৰু ল'ৰা ছোৱালীক পঢ়াইছিলো, কৈছিলো ডাঙৰ পেইণ্টাৰ হ'ব নাছিল। এইবাৰ খুচৰোতে দেখিছো যে এজন মানুহটো বহুত ডাঙৰ মানুহ হয়, বিখ্যাত পৃথিৱীৰ ডাঙৰ ডাঙৰ পেইণ্টাৰসকলৰ লগত তেওঁ শাৰী বনাব পাৰি। গতিকে সেইটো কবিতাক আমি তেতিয়াই দেখিলো দেৱকান্ত বৰুৱাই আমাক চিনাকি কৰি দিলে। কবিতা এখন ছবিৰ নিচিনা। উদাহৰণ দিছো, কি মনলৈ আহে বাৰু? কবিতাটো পঢ়িলানে বাৰু? মই এটুকুৰা দিছো, কিবা লাগিছে নে? কবিতাটোৰ কিবা এটা ইয়াতে আহিছে হয়নে? সূৰ্যাস্ত আৰু সূৰ্যোদয় নৈমিতিক দেখি থকা দুটা প্ৰাকৃতিক ঘটনা, কিন্তু তাৰ এনেকুৱা আবেদন কৰিব পাৰে সকলে আমি দিবই নোৱাৰো দেখোন, সাধাৰণ মানুহ। কিছুমান ছবি কবিতাৰ দৰে। এবাৰ কবিতা পঢ়িব নালাগে আৰু, লাগিব জানো? নালাগে, এখন তই বহুত থাকিব পাৰি ন। মই দেখুৱা নাই ইয়াতে বাৰু বহুত আছে, মনেৰে বহুত ছবি আছে, পল ক্লিৰ ছবি আছে। একদম এবাৰ চোৱাৰ পিছত আৰু তুমি তোমাৰ ছবি আঁকিবও নোৱাৰা, চাবও নোৱাৰা, বেলেগ তাতেই সোমাই গৈ থাকিবা। এনেকুৱা বহুত আছে। মই মাত্ৰ কথাটো ক'ব খুজিছোঁ যে কিছুমান কবিতা ছবিৰ দৰে আৰু কিছুমান পেইণ্টিং কবিতাৰ দৰে হয়। মই আকৌ আৰু এটা বেলেগ কথা কওঁ, এই যে সম্পৰীক্ষা এটা চলিছে বুলি কৈছোঁ, পৰীক্ষা কৰিছে নহয়, কবিতাৰ ফৰ্ম ভাঙি দিব নালাগে এনেকুৱা কবিতা লিখিবলৈ। কবিতাবিলাক সাধাৰণতে এনেকৈ লিখোঁ বা কোনোবা অকণমান এনেকৈ লিখে, কিবা এটা পেটাৰ্ণ তাত লিখে আৰু এইটো কবিতাৰ বডিটো তেনেকুৱা হয়। কিন্তু এই কংক্ৰিট কবিতাৰ এটা মানে দীঘলীয়া হিষ্ট্ৰী আছে, ইমান হিষ্ট্ৰী নকওঁ, কিন্তু এই কংক্ৰিট কবিতাই কি কৰিলে, কবিতাৰ ফৰ্মটো আমাৰ কুশল দত্ত বহিছে, কুশলে এইটো কাম কৰিছে।
বিজয় কৰিছে কাম অসমীয়া কবিতাত ভাঙি দিছে ফৰ্মটো। অশ্বিনী ফুকন বুলি আমাৰ ছাত্ৰ এজনে লিখিছে তেনেকুৱা কবিতা। মানে এই যে কথাটো এটা ছবিৰ কথাটো আহিছে নাই বাৰু? এটা শ্বেপ এটাতো আহিছে, শ্বেপৰ কনচেপ্ট এটা আহিছে নে নাই? গতিকে সেই বস্তুটো কবিতা হলে এনেকুৱাই হ'ব লাগিব, ছবি হলে এনেকুৱাই হ'ব লাগিব, সেই বস্তুটো আহে ভাঙি দিয়া হৈছে, ভাঙিবলৈ চেষ্টা কৰা হৈছে। ছবিও তেনেকুৱা হৈছে যে অকল পেইণ্টিং নহয়, পেইণ্টিঙৰ লগত অবজেক্টটো দি দিছে, বাকী বস্তু আনি পেলাই ৰাখি দিছে, কাপোৰ এটুকুৰাও কৰি দিছে, ষ্টিচ কৰি দিছে, ভাঙি দিছে গোটেই ফৰ্মবিলাক। গতিকে বস্তুবিলাক ভাঙি দিছে, ভাঙিবই লাগিব। ভাঙিলেহে নতুন হ'ব, হ'ব জানো? না ভাঙিলে নতুন হ'ব? বিপ্লৱ হ'ব? এইটো বিপ্লৱ, শিল্পকলাটো বিপ্লৱ। গতিকে এতিয়া এইবিলাকতো দেখুৱালো, ক'লো, মইনো ইয়াক ইমানবিলাক কথা কিয় ক'বলৈ আহিলোঁ? মোৰ উদ্দেশ্য আছে আকৌ, এনেই ক'ব অহা নাই। এতিয়া মই মোৰ কথা ক'ম যে আমি যে কবিতা আৰু চিত্ৰকলাৰ কথা ইমানখিনি ক'লোঁ, চেষ্টা কৰিলোঁ, এতিয়া দুয়োটাতো কিছুমান কমন বস্তু আছে, হয়, সেইটো আমি গম পালোৱেই, হয়নে? কবিতাৰ পৰা থকা কিছুমান বস্তু পেইণ্টিঙত আছে, পেইণ্টিঙত থকা কিছুমান কবিতাত আছে। কিন্তু কথাটো হ'ল পেইণ্টিঙত যিটো বস্তু আমি আঁকিছোঁ, কবিতাত যিটো লিখিছোঁ, সেইটো আমি যদি সম্পূৰ্ণ ৰিয়েলিটি বা বাস্তৱৰ লগত কানেক্ট কৰিবলৈ যাওঁ, তেতিয়া কিন্তু আমি ব্যৰ্থ হ'ম। আমি যিখন প্ৰকৃতি জগত, বস্তু জগত দেখিছোঁ, আচলতে সেইখন নহয়। তাৰ অন্তৰালত এখন সত্য বিমূৰ্ত জগত আছে কিন্তু, আৰু সেইটোকে আমি মানি নলৈ এইখনকে সত্য বুলি ভাবোঁ। আৰু যদি আমি সেই ভিতৰত লুকাই থকা প্ৰকৃতি জগতখন চাবলৈ বিচাৰোঁ, চাবলৈ চেষ্টা কৰোঁ, তেতিয়াহ'লেহে আমি এই কবিতাৰ ওচৰ চাপিব পাৰিম বা পেইণ্টিঙৰ ভিতৰলৈ সোমাব পাৰিম। আৰু পেইণ্টিঙৰ ভিতৰলৈ সোমোৱা বা কবিতাৰ ওচৰ চপাটো কিন্তু বৰ সহজ কাম নহয়, সহজ কাম নহয়। কিন্তু কবি বা শিল্পীজনৰ যিটো কাৰবাৰ, তেওঁ কবিতা লিখিলে, তেওঁ পেইণ্টিং আঁকিলে, তো আমিবিলাকে যিবিলাকে চাম বা পঢ়িম, আমিও কিন্তু সাধাৰণ মানুহ নহয় আকৌ। আৰু যদি সাধাৰণ একো নুবুজো, মই অসাধাৰণ বুলি কোৱা নাই, আমি অভ্যাস কৰিব লাগিব, আমি শিক্ষিত হ'ব লাগিব, ছবি চাই থাকিব লাগিব, কবিতা পঢ়ি থাকিব লাগিব, ক্ৰীড়াবিদ এজনে প্ৰেক্টিচ কিয় কৰে, কিয় কৰিব লাগে? তেওঁ যাতে নৈপুণ্যতাত দেখাব পাৰে। গায়ক এজনে সদায় কিয় ৰেৱাজ কৰিব লাগে? লাগেতো, কৰেতো, গায়কজনে কৰে, কিন্তু গান শুনোতাজনেও কিন্তু প্ৰশিক্ষণ ল'ব লাগে। প্ৰশিক্ষণ যদি শাস্ত্ৰীয় সংগীত শুনাৰ অভ্যাস নাথাকে, শাস্ত্ৰীয় সংগীতৰ জ্ঞান নাথাকে, প্ৰাথমিক জ্ঞান, ৰস পান কৰিব নোৱাৰিবা। শুনিব পাৰিবা, শুনিবতো চবেই পাৰে, ৰস পান কৰাটো কিন্তু এটা বেলেগ ধৰণৰ কথা। সেই পান কৰিবৰ কাৰণে তুমি ৰসজ্ঞ ব্যক্তি মানে তোমাৰ ৰস থাকিব লাগিব, তুমি সেই বস্তুটো উপলব্ধি কৰিব পৰাৰ যিটো সংবেদনা, সেইটো তোমাৰ থাকিব লাগিব। আৰু এইটো থকা মানে কি আৰু, সেইটো তুমি আয়ত্ব কৰিব লাগিব। মই নিজে ছবি চাবলৈ অলপ চলপ শিকিছিলোঁ যি নীলমণি ফুকনৰ পিছে পিছে গৈ তেওঁ ছবি চাবলৈ যায়, পিছে পিছে যাওঁ, তেওঁ চাই, তেওঁৰ লেভেলটো বেলেগ, তেওঁ যাৰ লগত কথা পাতে এইবিলাক শুনি থাকোঁ, আৰু মই সাধাৰণ মানুহ আইতাকৰ কথাবোৰ কাণ পাতি শুনি থাকোঁ কি কয়। থাকোঁতে ছবি ভাল লগা হৈছিল। ছবিৰ কথাও কয়, চিত্ৰকৰসকলৰ কথা কয় কেতিয়াবা, আৰু এই চাবলৈ যাওঁ। তাৰমানে যদি সেইজনে অভ্যাস কৰা নহয়, তেতিয়াহ'লে কবিতা আমি নুবুজো। আধুনিক কবিতাটো আগত নুবুজো, সেইটো আমাৰ বস্তুৱে নহয়। পেইণ্টিংটো আমি নুবুজো, গৈ চাবলৈ কি কৰিম, আৰু গৈ সেইকাৰণে বিবোধিত কৰোঁ, পেইণ্টাৰক বিচাৰোঁ, কি কৈছে বুজাই দিয়কচোন, গাইড আছে দিছিলে, এই জপতিয়াই ফুৰো আৰু গুটি খাই ফুৰো। আমি যদি ভিতৰত আমাৰ সেই শিল্পী সত্তাটো জাগ্ৰত কৰি তাক লালন পালন কৰিব পাৰোঁ ভালকৈ, আৰু তাক লালন পালন কৰিবৰ কাৰণে কষ্ট কৰিব লাগিব। গায়কজনে যেনেকৈ কষ্ট কৰে গান গাবলৈ, শুনিবলৈ শুনোতাজনেও লাগিব, কবিতা পঢ়োতাজনেও অভ্যাস কৰিব লাগিব, অনুশীলন কৰিব লাগিব। আৰু এইটো মোৰ বিশ্বাস আছে, কৰোঁতে কিন্তু সেইটো প্ৰশিক্ষিত হ'ব পাৰে মানুহ, সংবেদনাৰ সেই স্তৰলৈ উন্নীত হ'ব পাৰে এজন সাধাৰণ দৰ্শক বা সাধাৰণ পঢ়ুৱৈও পাৰে।
সেইকাৰণে এটা শিল্পবোধ বা এটা কাব্যৰুচি গঢ় লোৱাটো উচিত। আমি যদি ছবি আৰু কবিতাৰ সৈতে থাকিব খোজোঁ, ছবি আৰু কবিতাৰ পৰা যদি আমি কিবা আমাৰ নিজস্ব এটা ৰুচিবোধ লাগিব, শিল্পবোধ বা কাব্যৰুচি গঢ় লৈ উঠিব লাগিব। এতিয়া কথাটো হ'ল, আমাৰ এজন ডাঙৰ মানুহৰ এখন কিতাপ পালোঁ দেই, ডাঙৰ মানুহৰ অৱলম্বনতে কথাবোৰ কৈ আছোঁ আৰু কিনো ক'ম। তেওঁ এখন গ্ৰন্থ লিখিছে ৰিডিং ফৰ প্ৰফিট, আৰু তেখেত হৈছে ইংৰাজ লেখক মণ্টগমাৰী বেলজিয়াম তেওঁৰ নাম। ৰিডিং ফৰ প্ৰফিট গ্ৰন্থখনৰ নাম। তেওঁ লিখিছে দ্য ৰিচাৰ দ্য মাইণ্ড অৱ এ ৰিডাৰ, দ্য ৰিচাৰ উইল বি ৰেচপন্স। আৰু ৰিডাৰৰ ঠাইত আমি ভিউৱাৰো কৈ দিব পাৰোঁ, পেইণ্টিং চাইছে। গতিকে এই যে পাঠকৰ মন যিমান ঐশ্বৰ্যময় হ'ব, সঁহাৰি ঐশ্বৰ্যময় হ'ব। ঐশ্বৰ্য মানে চহকী হ'ব লাগিব পাঠক। পাঠকো এলাপেচা মানুহ নহয়। আমি সাধাৰণ মূল্য শব্দটো যদি কৈছোঁ, ভাল পাঠক, ভাল এজন মতজ্ঞ শিল্পবোধ থকা ব্যক্তি কিন্তু সাধাৰণ নহয়। তেওঁ চহকী। কিহত চহকী? সেই সংবেদনশীলতাৰ চহকী। গতিকে পাঠক বা দৰ্শকৰ মন কেনেকৈ ঐশ্বৰ্যময় হ'ব পাৰে, তাৰ কাৰণে কিন্তু অনুশীলন কৰিব লাগিব। আমি পঢ়িব লাগিব, চাব লাগিব, বুজিবলৈ চেষ্টা কৰিব লাগিব। গতিকে আমি দেখোঁ সাধাৰণতে কবিতা সম্পৰ্কে বা শিল্পকলা সম্পৰ্কে আমাৰ চৌপাশৰ বহু মানুহ বাকী। তুমি কাৰো লগত ছবিৰ কথা পাতিব নোৱাৰা, কবিতা পঢ়িনো কি লাভ হ'ব, ছবি চাইনো কি লাভ হ'ব। তেওঁ লাভ নহয় কথা নাই, তোমাৰ কি হ'ব সেইটো তুমি নিজক সুধি তুমি সেইধৰণে নিজক আগবঢ়াই নিব পাৰিব লাগিব। গতিকে শিল্পৰ ক্ষেত্ৰত কিন্তু চৰ্চা কৰা সকলোতকৈ অপচেদন কৰা ব্যক্তিৰ দায়িত্ব বেছি। পঢ়িবত লাগিব কোনোবাই, ছবিটো কোনোবাই চৰকাৰ কাৰণে আঁকিবা, প্ৰথমতেতো নিজৰ কাৰণে, আঁকিলেওতো মনততো এইটো চাগে কোনোবাই চাবই। আমি কবিতা লিখিলেও আমি প্ৰকাশ কৰিব দিওঁ। গতিকে এই ৰসতৃপ্তি লাভ কৰাৰ যি চাম ব্যক্তি, ৰসজ্ঞ ব্যক্তি, সেইখিনিৰ কিন্তু বহুত দায়িত্ব থাকে। গতিকে শিল্প ভাষা আৰু কাব্য ভাষাটো বুজিব পৰাকৈ বা তাৰ যিটো অন্তৰ্নিহিত সুষমা, সেইটো নিজৰলৈ লৈ আনিব পৰাৰ কাৰবাৰ প্ৰচেছ একেদিনাই সম্ভৱ নহয়। মই ভাবোঁ এইটো এটা সাধনা। লিখিবলৈ সাধনা লাগে, ছবি আঁকিব লাগে, ভাল ৰসজ্ঞ ব্যক্তি হ'বলৈ কিন্তু সাধনা কৰিব লাগিব। সাধনাটো এইটো, কবিতা পঢ়ি থাকিব লাগিব, ছবি চাই থাকিব লাগিব। কোনোবাই ভাস্কৰ্য ভাল পায়, ভাস্কৰ্য চাব পাৰে, চিনেমা ভাল পায়, চিনেমা চাব পাৰে, কোনো কথা নাই। আৰু এইবিলাকৰ মাজত এটা অন্তৰ্লীন কিবা এটা সম্পৰ্ক আছেই। ভিজুৱেল মিডিয়াম হয় চব, দৃশ্যগত উপস্থাপন এইবিলাক। গতিকে এতিয়া কথাটো হ'ল, এইবিলাক কৰিলে আমাৰ ৰসবোধ তৃপ্ত হয় নহয়? আমি তৃপ্ত চাই সন্তুষ্টি লাভ কৰোঁ নেকি? ফটোগ্ৰাফাৰো আছে ইয়াতে দেই, তৃপ্ত নহয়, সেইকাৰণে ঘূৰিয়ে ফুৰে ফটো, তুলিয়ে ফুৰে ফটো, ছবি আঁকিয়ে থাকে, কবিতা লিখিয়ে থাকে, আৰু এই অতৃপ্তিতেই আচল কথাটো লুকাই থাকে। অতৃপ্তিটো কাৰণেই মানুহে সৃষ্টি কৰি আছে। আৰু মানৱ সভ্যতাত এই স্তৰে স্তৰে সৃষ্টিবিলাকেৰে আমাৰ যিটো বুৰঞ্জী তৈয়াৰ হৈছে, কবিতাৰ বুৰঞ্জী হৈছে, বুৰঞ্জী হৈছে, সভ্যতাৰ বুৰঞ্জী সৃষ্টি হৈছে, তেনেকেইটো হৈছে। কথাটো তেনেকুৱা আচলতে। কিন্তু এই সম্পৰ্কত আকৌ এই নতুনবিলাকে এইটোও কৰিছে, সকলো একেলগে কবিতাও লিখিছে, আকৌ নিজৰ কবিতাটোতে আকৌ পেইণ্টিঙো কৰিছে। তেওঁ দুটা কাম পাৰে। সেইকাৰণে পৰীক্ষা নিৰীক্ষা চলিব, এতিয়াতো মজাটো আছে ন। এতিয়া ইনষ্টলেশ্যন যে কৰি আছে, ইনষ্টলেশ্যনবিলাক বস্তুবিলাক কি? গোটেইবিলাক শিল্পকৰ্মৰ বেলেগ বেলেগ বস্তু আনি পেলাই ইনষ্টলেশ্যন কৰা হয়। জীৱনটো ইনষ্টলেশ্যন হয়, বুজা নাই? চালবাৰ দালিৰ এখন পেইণ্টিঙৰ এক্সিবিশ্যনত নিজে গৈ থিয় হৈ আছিলে। মানুহে চাই যে ক'ত আছে পেইণ্টিং, তেওঁ নিজে থিয় হৈ আছে। আৰু নহয় বাকীখিনি হিষ্ট্ৰী চালে গম পাবা কেনেকৈ থিয় হৈ আছিল, সাংঘাতিক মানুহ হয়। গতিকে এইবিলাক কাৰবাৰ, এইবিলাকতে মজা আছে। আমি সমাজখন ভাঙি চিঙি চৰকাৰ ভাঙি পেলাই বিপ্লৱ কৰিব নোৱাৰোঁ, পৰিৱৰ্তন আনিব পাৰোঁ। কেনেকৈ? শিল্প মাধ্যমেৰে। ষ্ট্ৰং মিডিয়াম হয়, সকলোতকৈ শক্তিশালী।